আছে যুদ্ধ, মহাযুদ্ধ, তৃতীয় বিশ্বযুদ্ধ। আমি যোদ্ধা, ধরাধামৰ সকলো মানুহেই এতিয়া একো একোজন যোদ্ধা। কোনোৱে হাৰিছে, কোনোৱে জিকিছে, এতিয়া যুদ্ধৰ সময়, এতিয়া অস্ত্ৰ সঞ্চালনৰ সময়, এতিয়া খাৰ বাৰুদ তৈয়াৰৰ সময়। এই মহাকল্কিৰ মানৱে বিশ্বযুদ্ধ দেখা নাই, দেখা নাই প্ৰথম বিশ্বযুদ্ধ, দ্বিতীয় বিশ্বযুদ্ধও হয়তো দেখা নাই, কৌৰৱ পাণ্ডৱৰ যুদ্ধও দেখা নাই, দেখা নাই ৰাম ৰাৱণৰ যুদ্ধও। এতিয়া কেৱল সীতাক উদ্ধাৰৰ সময় নহয়, এতিয়া কেৱল হস্তিনাপুৰ জয় কৰাৰ সময় নহয়, এতিয়া ইউৰোপ, আমেৰিকা, এণ্টাৰ্কটিকা কিম্বা আফ্ৰিকা জয় কৰাৰো সময় নহয়, অষ্ট্ৰেলিয়া কিম্বা এছিয়া জয় কৰাৰো সময় নহয়। এতিয়া হাতত হাৰংগখনো নাই, নাই সুদৰ্শন চক্ৰ। মহাশত্ৰু ক্ৰমশঃ আগবাঢ়িছে কাষলৈ, ব্যৱধান মাথো এক মিটাৰ, ক্ষণ মাথো এটা শ্বাস। সেয়ে কওঁ, কৰোণাই গ্ৰাসিছে বিশ্ব, নিচিনেই নিম্ন উচ্চ, নাই কোনো মেডিচিন, নাই কোনো ভেকচিন, সজাগ সচেতন হোৱাই সমীচীন।